আৰু প্ৰাথমিক বিদ্যালয়খন দেখিবলৈ পোৱা গৈছে এই আহিন মাহতো এতিয়া এনেদৰে পানী প্ৰবাহিত হৈ আছে, যাৰ ফলত বিদ্যালয়খনৰ এই বিধ্বস্ত ৰূপটোৰ বাবে এতিয়া স্থানীয় ৰাইজে বিদ্যালয়খনৰ কাষতে এনেধৰণে এটা টিঙৰ চালি নিৰ্মাণ কৰি দিছে আৰু টিঙৰ চালিৰ তলতে এতিয়া কণ কণ শিক্ষাৰ্থীসকলে তেওঁলোকে অধ্যয়ন কৰিবলগীয়া হৈছে। আৰু এনেধৰণে যি এক অবৰ্ণনীয় পৰিৱেশৰ সৃষ্টি হৈছে শিক্ষামন্ত্ৰী গৃহ জিলাত ধেমাজিৰ যি লৌগুটি কোঁৱৰগাঁৱৰ কোঁৱৰপুৰ যি প্ৰাথমিক বিদ্যালয় আছে এনেধৰণে। মই ক্লাছ 5ত। এতিয়া কেতিয়াবা এনেধৰণে পঢ়িছে ইয়াত? ইয়াত মই প্ৰথম শ্ৰেণীৰ পৰা পঢ়ি আছো। ইয়াত পঢ়ি কেনেকুৱা লাগিছে? তোমালোকে বিদ্যালয়খন পানীয়ে কেতিয়া কি কৰিলে? আমাৰ ইয়াত পানী 2 বছৰ মানে হ'ল। আমাৰ পাঠদান কৰিবলৈ অসুবিধা হৈছে, প্ৰস্ৰাৱ কৰিবলৈ অসুবিধা হৈছে, পানী খাবলৈ অসুবিধা হৈছে। শিক্ষাৰ্থীগৰাকীয়ে জনালেই যে পাঠদান কৰাত ব্যাঘাত জন্মিছে পানীৰ বাবে। শৌচ প্ৰস্ৰাৱ সকলোখিনি কৰাৰ ক্ষেত্ৰত এক অচলা ফচলা পৰিৱেশ ইয়াত বিৰাজ কৰিছে। কি ক'ব আপুনি বিদ্যালয়খনৰ শিক্ষক হিচাপে কি দেখি আছে, কেনেকুৱা অসুবিধাৰ মাজেৰে এতিয়া পাঠদান অব্যাহত ৰাখিছে? মই প্ৰথমে আপোনাৰ ND24ক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। আপোনালোকে সময় উলিয়াই আমাৰ মাজলৈ আহিছে। আপোনালোকে দেখিছেই এতিয়াও আপোনাৰ আহিন এনেকুৱা খৰালি দিনতো আজি অক্টোবৰ মাহতো পানী বৈ আছে। এজাক বৰষুণ দিলে ইয়াত আপোনাৰ পাঠদান কৰিব নোৱাৰা অৱস্থা হয়। আজি এতিয়া পানী অলপ কমিছে। পাঠদান কৰোঁতে আমি বহুতো অসুবিধাৰ সন্মুখীন হৈছোঁ, যদিও মানে আমি যিমান পাৰোঁ ল'ৰা ছোৱালী উন্নতি ল'ৰা ছোৱালী যাতে ক্ষতিগ্ৰস্ত নহয় পাঠদান, তাৰ প্ৰতি লক্ষ্য ৰাখি আমি তেওঁলোকক পাঠদান কৰিছোঁ। স্থানীয় এগৰাকী ব্যক্তিয়ে তেওঁ আপুনি এতিয়া আমাৰ যথেষ্ট অসুবিধা হৈছে তাৰ কাৰণে। কি নদী পানী এইটো কামিয়া কামটি 2খন নদীৰ লগ খাইছে ইয়াত। সেই 2খন নদীয়ে ইয়াত জুবুলা কৰি আছে। তাৰমানে বহুত অসুবিধা আছে, তাৰমানে ইয়াত একো বস্তুৱে নাইকিয়া হৈ আছে। বহুত অসুবিধাত ল'ৰা ছোৱালী পাঠদান কৰিব লগা হৈছে। ডাৱৰীয়া হ'লে যিদিনা পানী হয় সেইদিনা যাব, এই ক্লাছ সোনকালে ছুটি কৰি যাবলগীয়া হয়। এইটো পানী বুৰিয়ে যায়গৈ। চৰকাৰক কি ক'ব, কি আবেদন? শিক্ষামন্ত্ৰীক কি ক'ব? শিক্ষামন্ত্ৰীত তেওঁতো হিচাপতে দিব লাগে। এই স্কুলত ইমানখিনি ছাত্ৰ ছাত্ৰী আছে যেতিয়া আপুনি স্কুলো নাইকিয়া হৈছে, ওচৰত কাষতো স্কুল নাই, লগ খুৱাবলৈও বা কিবা কিবি কৰিবলৈ আজিকালিতো সেইটো নাই। তেতিয়া সেইটো চৰকাৰে তেওঁলোকৰ হেৰিয়েহে জানে আৰু কি বুলি ভাবি পাইছে। হয়, এতিয়া এনেধৰণে শিক্ষামন্ত্ৰী গৃহ জিলা ধেমাজিৰ এতিয়া এইখন বিদ্যালয়ত কণ কণ শিক্ষাৰ্থীসকলে অব্যাহত ৰাখিছে জ্ঞানৰ কচৰৎ। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।